সেইটো সবাতোকৈ আমি চিন্তা কৰিবলগীয়া বিষয়, কিন্তু সেই বিষয়টো চিন্তা নকৰাকৈ সংযম হেৰুৱাই একাংশ লোকে এই কাণ্ড সংঘটিত কৰিলে, য'ত পোনপটীয়াকৈ সেয়েহে হয়তো তৃতীয় শক্তিৰ হাত থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে। কেচদাৰী তাত জ্বলাই দিয়া হৈছে, আৰক্ষী থানা জ্বলোৱাৰ সময়তেই তাত হয়তো পূৰ্ব পৰিকল্পনা থাকিব পাৰে, সেইখিনি সন্দেহ প্ৰকাশ কৰা হৈছে। মই এবাৰ আমাৰ সতীৰ্থ বিষ্ণু শইকীয়াৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ, নিউজ ৰুমত তেওঁ উপস্থিত আছে। বিষ্ণু, বহু বন্দুক জ্বলাই দিয়া হ'ল, মানে জ্বলি গ'ল এই অগ্নিকাণ্ডত, 16-17টাকৈ বন্দুক আৰক্ষীৰ জ্বলি ভস্মীভূত হ'ল, কেছ ডায়েৰী ভস্মীভূত হ'ল, আৰু কি কি ভস্মীভূত হৈছে আৰক্ষী থানাখনৰ, আপোনাৰ লগত কি কি তথ্য আছে? চাওক প্ৰাঞ্জল, ইতিমধ্যে আমি যি তথ্য পাইছোঁ যে 15-17টা বন্দুক মালখানাত যি জমা আছিলে বা আৰক্ষীৰ হাতত আছিল সেইখিনি জ্বলি যোৱা বুলি সন্দেহ কৰা হৈছে। কিন্তু এয়া যিহেতু এই পৰ্যন্ত আৰক্ষী বিভাগৰ বা সূত্ৰই তেওঁলোকে এতিয়ালৈকে তেওঁলোকে নিশ্চিত কৰা নাই, হয়তো তাতোধিক হয়তো অস্ত্ৰ শস্ত্ৰ বা তেওঁলোকৰ যি মালখানাত সামগ্ৰী আছিল সেয়া হয়তো জ্বলি যাব পাৰে সম্ভাৱনা আছে, কাৰণ যিহেতু এতিয়াও পৰিস্থিতি অশান্ত হৈ আছে। দুই নম্বৰ কথাটো হৈছে তাত যিসমূহ কেছ ডায়েৰী আছিল বা আৰক্ষী থানা এখনত থাকিবলগীয়া যিখিনি নথি পত্ৰ, গুৰুত্বপূৰ্ণ নথি পত্ৰ বা কেছসমূহৰ যিসমূহ ডকুমেণ্টছ আছিলে গোটেইখিনি সম্পূৰ্ণৰূপে ভস্মীভূত হৈ পৰিছে, কাৰণ সমগ্ৰ থানাখনেই ইতিমধ্যে এক অগ্নিকুণ্ডত পৰিণত হৈছে, ভস্মীভূত হৈ পৰিছে, আৰু এতিয়া তাত আচলতে বিচাৰি পাবলৈ একো বাকী নাই। সকলোখিনি যিখিনি আছিল আৰক্ষী বিভাগৰ বা থানাখনৰ যি যি তথ্য পাতি আছিল সকলো ইতিমধ্যে প্ৰমাণ নষ্ট হৈ পৰিছে। গতিকে এই মুহূৰ্তত এটা কথা আমি ক'ব পাৰোঁ, 15-16টা অস্ত্ৰ শস্ত্ৰ জুইত সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হৈছে, সমান্তৰালভাৱে থানাখনৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যে জুইত জাগ হৈছে। ঠিক একেদৰে থানাখনত থকা কেইবাখনো বাইক, বহু সা সামগ্ৰী বা আৰক্ষী নিৱেশৰ যি যি সামগ্ৰী আছিল সকলোখিনি ইতিমধ্যে ভস্মীভূত হৈছে, গতিকে এটা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে আৰু এটা কথা ইয়াত উল্লেখ কৰিম যে এনেধৰণৰ পৰিস্থিতি সৃষ্টি হ'বলৈ কেনেকৈ পালে বা ইয়াৰ আঁৰত কোন আছে সেই সম্পৰ্কে ইতিমধ্যে আৰক্ষী অধীক্ষক লীনাদলৈ কৈছে যে তেওঁলোকে তদন্ত কৰিব, কিন্তু এটা কথা স্পষ্ট হৈছে যে কোনো এক শক্তিয়ে হয়তো তেওঁলোকক উচতাইছিল বা তেওঁলোকক উচতনি যোগাইছিল যে থানাখনৰ এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ। কাৰণ আমি ভিজুৱেলত দেখুৱাইছোঁ যে এগৰাকী মহিলাই হাতত এটা বটলত তেওঁ তেল লৈ আছিল আৰু সেই তেল তেওঁ সেই থানাত চৌহদত থকা বাইককেইখনত ঢালি চলাই কাঠি মাৰি জ্বলাই দিছিলে। গতিকে তেওঁলোকে পূৰ্ব পৰিকল্পিতভাৱে এই ঘটনাটো কৰিবৰ কাৰণে তেওঁলোক থানা বটদ্ৰৱা থানালৈ আহিছিল বা তেওঁলোকে আগতেই পৰিকল্পনা কৰিছিল যে এনেকুৱা ধৰণৰ এটা ঘটনা হ'ব। গতিকে তেওঁলোকে আচম্বিত হোৱা এয়া ঘটনা নহয়, হয়তো পৰিকল্পিতভাৱে এই ঘটনা হৈছে আৰু তেনেধৰণেই দৃশ্যাংশসমূহ যেনেধৰণে আমি দেখা পাইছোঁ তেনেধৰণে হয়তো তেওঁলোকৰ পৰিকল্পনা সফল হ'ল আৰু এখন থানা আজি জ্বলি শেষ হৈ গ'ল, এখন চৰকাৰী থানা জ্বলি শেষ হৈ গ'ল, আৰু যিখন থানাত বহু নথি পত্ৰ আছিল, অপৰাধজনিত গোচৰৰ বহু সাক্ষ্য প্ৰমাণ আছিল বা কেছ দেয়া আছিল সেয়া হয়তো বহুদিনৰ বাবে হয়তো সেয়া নাইকিয়া হৈছে। একাংশ লোকৰ কথা যিহেতু আহিছে বিষ্ণু, সেয়েহে এতিয়া জনপ্ৰতিনিধিৰ ভাষ্যও গুৰুত্বপূৰ্ণ হ'ব, কাৰণ তেওঁলোকক প্ৰতিনিধিত্ব কৰাও একাংশ হয়তো লোক থাকিব পাৰে বা তেওঁলোকৰ বিৰুদ্ধাচৰণ কৰাও হয়তো একাংশ লোক থাকিব পাৰে। পূৰ্ব পৰিকল্পনাৰ কথা ইয়াত আহিছে, ধিঙৰ বিধায়ক আমিনুল ইছলামে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, মই মোবাইলতে আছে সেই ভাষ্যটো এই মুহূৰ্তত দিছে, মই শুনাই লৈছোঁ কি কয় আমিনুল ইছলামে। আমি গৰিহণা দিছোঁ, এই কামটো কৰিব নালাগিছিল, আৰু বিপৰীতক্ৰমে আমি গম পাইছোঁ যে তাত চালনাবুৰি গাঁৱৰ এজন লোকক আৰক্ষীয়ে আটক কৰি ৰাখিছিল আৰু আৰক্ষীৰ জিম্মাত লোকজনৰ মৃত্যু হৈছে। আৰু আমি এটা অভিযোগ পাইছোঁ যে আৰক্ষীয়ে 10,000 টকা বিচাৰিছিল, টকা নিদিয়াৰ কাৰণে মৰিয়াই মৰিয়াই হত্যা কৰিছে। যদি ঘটনাটো সঁচা হয় আমি ভাবোঁ ইয়াৰ এটা নিৰপেক্ষ তদন্ত কৰি আৰক্ষী বিষয়াৰ বিৰুদ্ধেও কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'ব লাগে। আৰু যিসকলে উত্তেজিত হৈ থানাটো জ্বলাই দিছে এই ঘটনাকো আমি গৰিহণা দিছোঁ, থানা জ্বলাই দিব নালাগিছিল। তেওঁলোকে আইনৰ আশ্ৰয় লৈ আৰক্ষী যদি দোষী বা আৰক্ষীয়ে যদি সঁচাকৈ লোকজনক হত্যা কৰিছিল তেনে আৰক্ষী বিষয়াৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'ব লাগে। আৰু মই এতিয়া অসম চৰকাৰক এইটো এটা আহ্বান জনাম আৰু নগাঁও আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি আমাৰ DGP সকলোকে এইটো এটা নিৰপেক্ষ তদন্ত কৰি আৰক্ষীৰ জিম্মাত লোকজনৰ কেনেকৈ মৃত্যু ঘটিল, কি হ'ল, এই ঘটনাটো তদন্ত কৰি এটা কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'ব লাগে দোষী আৰক্ষী বিষয়াৰ বিৰুদ্ধে। আৰু যিসকলে থানা জ্বলাই দিছে সেই বিষয়টো তদন্ত কৰি দোষীসকলক বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে, মই এইটো আহ্বান জনাইছোঁ। ইয়াত ধিঙৰ বিধায়ক আমিনুল ইছলামৰ বক্তব্য, তেওঁ মোবাইলতে এইখিনি বক্তব্য প্ৰদান কৰিছে।
তেও দুইটা ফলে কথাখিনি কৈছে অবশ্য যিজন যুবকৰ মৃত্যু হল তারও তদন্ত হব লাগে আৰু জুনে এই কাণ্ড সংঘটিত কৰিলে যিসকলে বৰবৰ সন্ত্ৰাসবাদীৰ দৰে আহি আৰক্ষীক আক্ৰমণ কৰিলে আৰক্ষী থানা জ্বলাই দিলে এই ঘটনাৰো তদন্ত হব লাগে উচিত তদন্তৰ দাবী উত্থাপন হৈছে এতিয়া বিধায়কৰ তৰফৰ পৰা নীলয় ভট্টাচাৰ্য শংকৰ দত্তৰ সৈতে আমি যোগাযোগ স্থাপন কৰিম যদি শংকৰ দত্তৰ সৈতে ফোনটো লাগে আমাক জনাই দিলে হ'ল নীলয় ভট্টাচাৰ্যক আকৌ আহিছোঁ হয় আমিৰুল ইসলাম ডাঙৰীয়াই যেনেকৈ ক'লে যে পুলিচে 10,000 টকা বিচাৰিছিলে দাবী কৰিছিলে মুক্তি দিয়াৰ বাবে অভিযোগ আৰু কোনোবাই কয় যে হাঁহ এটা বিচাৰিছিলে সেইটো এটা এটা যুক্তি আছে যে হাঁহ এটা বিচাৰিছিলে হাঁহ আৰু টকা বিচাৰিছিলে পৰিয়ালৰ মানুহৰ পৰা ল'ৰাজনক এৰি দিবৰ বাবে এতিয়া কথাটো হ'ল হাঁহ বিচাৰিছিলে টকা বিচাৰিছিলে সেইটো বাবে ল'ৰাটোক মৰিয়াই মৰিয়াই মাৰিলে বা হস্পিটেলত বেমাৰ হৈয়ে মৰিলে এইবোৰ মই অথনিও কৈছোঁ যে এইবোৰ অভিযোগ এই অভিযোগৰ ভিত্তিত এইটো কেতিয়াও মানি ল'ব নোৱাৰি যে মানুহে গাঁৱৰ ৰাইজে এনেকুৱাকৈ গৈ পুলিচ ষ্টেচন এটা আপুনি চাব পুলিচ ষ্টেচন ফায়াৰ ব্ৰিগেড এম্বুলেঞ্চ এইখিনিক আপুনি জ্বলাই ভাঙি দিব নোৱাৰে এইবোৰ এইবোৰ পাব্লিক প্ৰপাৰ্টিক আপুনি ভাঙি দিব আমি দেখিছিলোঁ যে যেতিয়া এনেকুৱা কিছুমান চিচুৱেশ্যন আছিলে আমি কিছুমান এনেকুৱাকৈ আন্দোলনৰ সময়তো দেখিছোঁ বা কিছুমান এনেকুৱা বিৰোধ প্ৰতি বা প্ৰটেষ্টৰ সময়তো দেখিছোঁ যে ফায়াৰ ব্ৰিগেড ভাঙি দিয়ে এতিয়া কথাটো হ'ল ফায়াৰ ব্ৰিগেডখনে আমাক বচাবহে গৈছে সেইখনক ভাঙি দিলে তাত থাকিল কি এতিয়া পুলিচ ষ্টেচনটো বৰ্তমান বা পুলিচ ষ্টেচনত মানুহৰ আজি কাৰো অন্যায় হৈছে কাৰো বস্তু হেৰাইছে কাৰোবাৰ কিবা হৈছে সকলোৱে সেই পুলিচ ষ্টেচনলৈ যাব এই মানুহখিনিক যেতিয়া কালি দৰকাৰ হ'ব সেই পুলিচ ষ্টেচনলৈ যাব লাগিব সেই পুলিচক গৈ পেলাই এনেকুৱাকৈ প্ৰহাৰ কৰা পুলিচক চাওক আপুনি এই দৃশ্যটোৱে কিমান ডিষ্টাৰ্বিং আপুনি চাওক যে এই পুলিচ ষ্টেচন এইটো এটা পুলিচ ষ্টেচন মানুহক ঘৰ জ্বলাই দিয়াৰ কথা নহয় পুলিচ ষ্টেচন তাত গৈ তাত বন্দুক আজি আপুনি আজি পুলিচে তাত সঞ্জমবৰ্তী বন্দুকত বন্দুক গুলি চলাই ন্যায় দিয়া বুলিহে যদি পুলিচে ফায়াৰিং কৰিলে হয় ক্ৰছ ফায়াৰ কৰি দিলে হয় ফায়াৰ কৰিলে হয় তেতিয়া কি হ'ল হয় পৰিস্থিতি আৰু বেয়ালৈ গ'ল হয় বে ঢাল ল'লে মই পুলিচকো ইয়াত ধন্যবাদ দিব বিচাৰিছোঁ যে এনেকুৱা এটা পৰিস্থিতিত 2-4 জনৰ হাততো বন্দুক আছে ছাৰ্ভিচ ৰিভলভাৰ আছে তেখেতসকলে কিন্তু সেই সময়ত মানে নীলভট্টাচাৰ্য পোনপটীয়াকৈ ক'বলৈ গ'লে এজন কোনোবা আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে হাঁহ বিচৰা বা 10,000 টকা বিচৰাৰ হয় সেই অভিযোগৰ বাবে কিন্তু গোটেইকেইজন আৰক্ষীক জগৰীয়া কৰি একেলগে থানা আক্ৰমণ কৰাটো কোনো কাৰণে যুক্তিসংগত নহয় আৰু থানা আক্ৰমণ কৰাটোৱে যুক্তিসংগত একেবাৰে নহয় ৰাজহুৱা আৰু এইটো প্ৰশ্ৰয় দিবই নোৱাৰি প্ৰশ্ৰয় দিবই নোৱাৰি প্ৰশ্ৰয় একেবাৰে দিব নোৱাৰি কেতিয়াও দিব নোৱাৰি যোনে যি নকওক কিয় এইটোক কেতিয়াও প্ৰশ্ৰয় দিব নোৱাৰি শংকৰ দত্ত আমাৰ জ্যেষ্ঠ সাংবাদিক আছে ফোন লাইনত শংকৰ দত্ত আপুনি ধাৰাবাহিকভাৱে এই খবৰটোৰ পৰা তথ্যসমূহ সংগ্ৰহ কৰি আছে যি ঘটনা হৈছে সেয়া দুৰ্ভাগ্যজনক কেতিয়াও হ'ব নালাগিছিল কিন্তু সেয়াই হৈছে নগাঁৱৰ এই অঞ্চলটোত প্ৰাঞ্জল আমি ইতিমধ্যে ঘটনাৰ যি অঞ্চলটোৰ আমি যিবিলাক ধৰণৰ পৰিৱেশ সেইবিলাক পৰিৱেশ অধ্যয়ন কৰি আছো লগতে আমাৰ ওচৰত যিবিলাক ভিডিঅ' আহিছে সেইবিলাকো এনালাইচিছ কৰি আছো আৰু ভিডিঅ' এনালাইচিছ কৰি আমি এনেকুৱা কিছুমান আমি দৃশ্য দেখা পাইছো যিগৰাকী যুৱতীয়ে পেট্ৰল ঢালি জ্বলাই দিছে থানাখন সেই যুৱতীগৰাকী আচলতে এগৰাকী মহিলা আমি যুৱতী বুলি যদিও উল্লেখ কৰিছো মহিলাগৰাকীয়ে যেতিয়া পেট্ৰল ঢালিছিলে তাৰ পূৰ্বৰ যিবিলাক দৃশ্য সেই দৃশ্যবিলাকো আমাৰ হাতত আহি পৰিছে আৰু আমি সেইবিলাক চাই দেখা পাইছো যে গোটেই ঘটনাটো আমি যিটো ধৰণে অনুমান কৰিছো যে এটা পৰিকল্পনা আছে ইয়াত এটা সুসংগত পৰিকল্পনা আগতীয়াকৈ তেওঁলোকে ভাবিছিলে এনেকৈ থানাখন জ্বলাই দিম বুলি সেই গোটেই পৰিকল্পনাটো কাৰ্যকৰী কৰাৰ কাৰণে তেওঁলোকে আগতীয়াকৈ এটা চাইছিল আৰু এই ভিডিঅ'টো আমাৰ হাতত যিবিলাক ভিডিঅ' আহি পৰিছে এই ভিডিঅ'বিলাকত দেখা পোৱা গৈছে যে কেইবাগৰাকী মহিলা আৰু পুৰুষে কেইবাজনো পুৰুষে তাত গুণ বাজি আলোচনা কৰি আছিল তেওঁলোকে আলোচনা কৰি মহিলাখিনিক শিখণগিৰ দৰে যুদ্ধলৈ আগুৱাই গৈছিল আৰু তেওঁলোকে যিহেতু জানে যে আৰক্ষী থানাত মহিলাক বাধা দি সাধাৰণতে দিয়া নহয় পুৰুষক বাধা দিয়া হ'ব পুৰুষক বাদভেটি ধৰিব যি সময়ত এটা ছাইডত উত্তেজনা চলি আছিল এটা ফালে সকলোৱে ভঙা চিঙা আৰম্ভ কৰিছিল সেই সময়ত কেইগৰাকীমান মহিলাক সাজু কৰা হৈছিল পেট্ৰল ঢালি দি থানাখনৰ ফালে আগবাঢ়ি যাবলৈ আৰু সেই এইগৰাকী যিগৰাকী মহিলা আগবাঢ়ি গৈছে পেট্ৰল ঢালিবলৈ তেওঁক কোনেও বাধা দিয়া নাছিল আৰু ইয়াৰ আগতে তেওঁলোকে কেইবাগৰাকী মহিলাই কথন মথন কৰি আছিল যে কোনে পেট্ৰল ঢালিব দুগৰাকী মহিলাই সমুখামুখিকৈ লৈ আছিল পেট্ৰল দুটা বটল হাতত লৈ আছিল আৰু এই দুটা পেট্ৰল বটল তেওঁলোকে আলোচনা কৰি আছিল যে কোনগৰাকী মহিলাই তাত ঢালিবগৈ কিন্তু তেওঁলোকৰ পিছফালে ৰৈ থকা এগৰাকী মহিলা আহি তেওঁ এই যিগৰাকী মহিলা আগবাঢ়ি গৈছে হালধীয়া কাপোৰ পিন্ধা সেইগৰাকী মহিলাই পেট্ৰল বটলটো লৈ গৈ থানাখনত ছটিয়াই থৈ গৈছিল কিন্তু যি এটা লক্ষণীয় কথা যিগৰাকী মহিলাই জুইশলা কাঠিৰে জ্বলাই আছিছে অগ্নিসংযোগ সেই মহিলাগৰাকী তেওঁলোকৰ এই কথন মথনৰ সময়ত নাছিল তেওঁ আছিল কাষত তেওঁ আগৰ পৰা জানিছিল যে এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিব গতিকে তেওঁ সাজু হৈছিলে যে যিগৰাকী মহিলাই পেট্ৰল ঢালি জ্বলাব
তার কাষত থকা এগৰাকী মহিলা তেওঁলোকে হাজিৰ হৈছিল যে অগ্নি সংযোগ কৰিবলৈ গতিকে গোটেই মানুহখিনি জানে যে শংকৰদত্ত সম্পূৰ্ণ সমৰ্চাৰে তেওঁলোক আহিছিল যুদ্ধং দেহী মনোভাৱেৰে আহিছিল যেন অস্ত্ৰ শস্ত্ৰ সাজু কৰিহে তেওঁলোকে আনিছে তেনেকুৱা ভাৱ হয় আমাৰ মই আৰু কেইটামান তথ্য জনাব খুজিছো সেই সময়ত যি সময়ত জ্বলোৱা দেখা গৈছে তাত এগৰাকী কেইগৰাকীমান কিশোৰী কণমানিকো দেখা গৈছে তাৰ বেগছেদত সেই কণমানি কেইগৰাকীক আঁতৰাই অনা হৈছে মানে তেওঁলোকে জানে যে এই মুহূৰ্তত জ্বলিব থানাখন গতিকে এটা বিপদজনক ঘটনা ঘটিব পাৰে গতিকে তেওঁলোকক আঁতৰাই অনা হৈছে এই গোটেই যি পাৰিপাৰ্শ্বিক অধ্যয়ন গতিকে এই পাৰিপাৰ্শ্বিক অধ্যয়নে এটা কথা আমাক দৃশ্যপট এনেকুৱা ধৰণৰ আমাক বুজাই তুলিছে যে তেওঁলোকে আগতীয়াকৈ সকলোৱে জানে যে এনেকুৱা ধৰণৰ থানাখন জ্বলিব গতিকে থানাখন জ্বলোৱাৰ এটা প্ৰস্তুতি গোটেই পৰিৱেশটোত চলি আছিল আৰু কেইজনমান পুৰুষক দেখা গৈছে যে মহিলাখিনিক আগবঢ়াই দিবলৈ তেওঁলোকে হেঁচা দি আছে তেওঁলোকৰ যিবিলাক আমাৰ এম্বিয়েন্স নেপথ্য যিবিলাক মাত কথা সেইবিলাকৰ যোগেদি গম পোৱা গৈছে যে আচলতে এই মহিলাখিনিক তেওঁলোকে আগবঢ়াই দিছে কিন্তু পুৰুষসকল আগবাঢ়ি যোৱা নাই পুৰুষসকল আন এটা ছাইডত তেওঁলোকে থানাখন ভাঙিবলৈ চেষ্টা চলাইছিল আৰু তেওঁলোকে থানাৰ মালখানাত আক্ৰমণ কাঠৰ কুণ্ডাৰে খুন্দিয়ে খুন্দিয়ে মালখানাৰ দৰ্জা ভাঙিবলৈ চেষ্টা কৰিছিল দৰ্জাৰ তলা ভাঙিবলৈ চেষ্টা কৰিছিল আৰু তাক আৰক্ষীয়ে বাধা দিছিল কিন্তু আৰক্ষীয়ে বাধা দিয়ে সেই আৰক্ষীকো প্ৰহাৰ কৰিবলৈ চেষ্টা কৰিছিল গতিকে গোটেই এটা এটা মানে আমি কৰিছো যে থানাখন ভঙা বা থানাখন জ্বলাই দিয়াটো তেওঁলোকৰ টাৰ্গেট আছিল আৰু শংকৰ মালখানাত মালখানাৰ দৰ্জাখন ভাঙিবলৈ চেষ্টা কৰিছিল মালখানাৰ সিটো পাৰে বন্দুক বাৰুদ আছিল বন্দুক বাৰুদ সমূহ উলিয়াই অনাৰ কিবা অভিপ্ৰায় আছিল নেকি বাৰু তেনেধৰণৰ কিবা সন্দেহ কৰিব পাৰি নেকি ইয়াত বিভিন্ন ধৰণৰ সন্দেহ থাকিব পাৰে আৰু এই কথাবিলাক তদন্তহে স্পষ্ট হ'ব কিন্তু দেখা গৈছে যে তাত যি মালখানাত আছিলে ইতিমধ্যে আমাৰ হাতত তাত 10-12টা এছ এল আৰ আছিল আৰু 9টামান ইনচাৰ্জ ৰাইফল আছিল এইবিলাক ফায়াৰ হৈ গৈছে সম্পূৰ্ণ ফায়াৰ হৈ গৈছে আৰু বাকী যিবিলাক দেখা গৈছে যে তেওঁলোকে গোটেই যি থানাখন আক্ৰমণ কৰাৰ চেষ্টা চলাইছিল আমি আৰু এটা কথা লক্ষ্য কৰিব পাৰোঁ যে এনেকুৱা এটা ঘটনা যেতিয়া এজন যুৱক মৰি মানে যুৱক মৃত্যু ঘটে আৰক্ষী যিমান মৃত্যু ঘটে তেতিয়া টাৰ্গেট হয় সাধাৰণতে আৰক্ষীসকলক আক্ৰমণ কৰিবলৈ চেষ্টা চলায় ইয়াত কিন্তু আৰক্ষীসকলক আক্ৰমণ কৰাৰ চেষ্টাটো যদিও এটা ঘটনাক্ৰমে এজন আৰক্ষীক গ্ৰহণৰ চেষ্টা চলাইছে কিন্তু সমান্তৰালভাৱে দেখা গৈছে যে তেওঁলোকে থানাখনকে টাৰ্গেট কৰি লৈছে থানাখন জ্বলাই দিয়াটো তেওঁলোকে আগৰ পৰা প্লেন কৰিছিলে থানাখন ভাঙি দিয়াটো প্লেন কৰিছিলে আৰক্ষীসকলক কিন্তু যিটো সাধাৰণতে দেখা যায় যে উত্তেজনা প্ৰথমতে আৰক্ষীসকলক গৈ মাৰপিট কৰে এই মাৰপিট প্ৰথমতে কৰাটোকে আমি কিন্তু দেখা নাই গতিকে থানাখন ধ্বংস কৰাটো নষ্ট কৰাটো তেওঁলোকৰ আগতীয়াকৈ অভিপ্ৰায় আছিল আৰু এটা গুৰুত্বপূৰ্ণ কথা যে এই গোটেই দত্ত এইখিনি ঘটনা অত্যন্ত গুৰুত্বপূৰ্ণ আপুনি যিকেইটা বিশেষ বিন্দুৰ ওপৰত অৱস্থান গ্ৰহণ কৰি সেইখিনি কথা বৰ সুন্দৰভাৱে আপুনি বুজাই দিলে বৰ্ণনা কৰি দিলে এইখিনি বিন্দু অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ আটকাধীন এজন যুৱকৰ মৃত্যুৰ পাছত থানাখন আক্ৰমণ কৰিবলৈ উদ্যত হোৱাৰ আঁৰৰ কাৰণ কি থাকিব পাৰে যুৱকজনৰ মৃত্যু হ'ল তাৰপাছত যিজন দোষী আৰক্ষী বুলি তেওঁলোকে ভাবে তেওঁকে টাৰ্গেট কৰিব লাগিছিল কিন্তু সেয়া নকৰি পোনপটীয়াকৈ থানাখনক টাৰ্গেট কৰা হ'ল আৰু তাত কেছ ডায়েৰী আছিল পুৰণি বহু হিষ্ট্ৰী আছিল বহু ফাইল আছিল সেইসমূহ জ্বলাই দিবলৈ অভিপ্ৰায় চলোৱা হ'ল আৰু ইতিমধ্যে সেইবোৰ জ্বলি একাংশ ভস্মীভূত হ'লেই চাইলৈ ৰূপান্তৰিত হৈছে তাত কাৰ কি কেনেধৰণৰ চক্ৰান্ত থাকিব পাৰে সেইটো গুৰুত্বপূৰ্ণ নীলোৎপল বৰা এইবাৰ লাইভ আছে ঘটনাস্থলীৰ পৰা নীলোৎপল আপোনাৰ কাষলৈ গৈছোঁ এইবাৰ নিশ্চয় নিশ্চয় প্ৰাঞ্জল আমি সেই দৃশ্যাংশ প্ৰথম দেখুৱাই লওঁ যি এই ঠাইত বৰ্তমান যি বেৰেক আছিলে সেই বেৰেকটো জ্বলাই দিয়া হৈছিলে আৰু আমি দেখুৱাইছোঁ এয়া বৰ্তমান যিসমূহ বাইক জ্বলি ভস্মীভূত হৈছে সেই দৃশ্যাংশ আমাৰ তাৰ পাছত অঞ্জনাই দেখুৱাব আমি দেখুৱাইছোঁ এইসমূহ বাইক জ্বলি ভস্মীভূত হৈছিলে আৰু ইয়াত আছিল থানাৰ মালখানাটো য'ত অস্ত্ৰসমূহ জ্বলাই দিয়া হৈছিলে আৰু অস্ত্ৰসমূহ জ্বলাই দিয়াৰ পিছত তাত থকা গুলি তাৰ ভিতৰতে